উৎকট গৰম, তীব্ৰ যানজট, তাৰ ওপৰত হৰ্ণ, চেঙেলীয়া চালকৰ দৌৰাত্ম আছেই, যন্ত্ৰণা দুগুণ কৰি ট্ৰেফিক লাইট নজ্বলে। গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰাৰ অন্যতম পথ হৈছে খানাপাৰা, আৰু এই খানাপাৰাত দেখা পোৱা যায় বিশেষ যানজট। আৰু সেই উদ্দেশ্যে আজি আমি ইয়াত এক চৰজমিন তদন্ত কৰিবলৈ আহিছোঁ যে কেনেকৈ যান বাহন আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে এই যানজট। কেনেকৈ কৰে যানজট নিয়ন্ত্ৰণত বহু সমস্যাৰে সন্মুখীন হয় মহানগৰীৰ যান বাহন আৰক্ষী। বহু সময়ত বিবুধিত পৰে গাড়ী বাইকৰ চালক। যাবলৈ দিছে নে ৰবলৈ দিছে? আগৰ গাড়ী চাই চায়ে যান বাহনৰ নীতি নিৰ্দেশনা মানি চলিবলগীয়া হয় চালকে। কাৰণ বছৰ বছৰ ধৰি বিকল হৈ পৰিছে মহানগৰীৰ অধিকাংশ ট্ৰেফিক লাইট, আৰু বৰ্তমান মই উপস্থিত আছোঁ খানাপাৰাত। আৰু এই খানাপাৰাৰ ব্যস্ত অঞ্চলত মোৰ পিছফালে আপোনালোকে দেখিব যে কিদৰে বছৰ বছৰ ধৰি বিকল হৈ পৰিছে এই অঞ্চলৰ ট্ৰেফিক লাইট। কেৱল খানাপাৰা বুলিয়েই নহয়, মহানগৰীৰ ভেটাপাৰা, হাতীগাঁও, দিছপুৰ, ডাউনটাউন, ছয়মাইল, গণেশগুৰিৰ লগতে আন বহু ঠাইত নামতহে আছে ট্ৰেফিক লাইট, কিন্তু কেতিয়াও কোনেও জ্বলা দেখা নাই, নজ্বলে, যাৰ বাবে যান বাহন আৰক্ষীৰ সাৰথি হাত আৰু হুইচেল। এনেকৈ দায়িত্ব পালন কৰিব লাগে। কেতিয়াবা স্মাৰ্ট হৈও যাব পাৰে গুৱাহাটী, কিন্তু এইবোৰহে কেতিয়াও ঠিক নহ'ব চাগে। ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামলৰ সহযোগত ইমৰাণ আলী, প্ৰাগ নিউজ,